ৰাতিপুৱাই বস্তু বাহানি সামৰি এয়া যাবলৈছে যুৱকসকল এটা অনুষ্ঠানৰ বাবে মানে পঠিয়াবলৈ লৈছোঁ আৰু এয়া ওলাই গৈছে অসমীয়া পাকঘৰৰ এটা অনুষ্ঠানৰ বাবে আৰু আনখন গাড়ীও পঠিয়াব লৈছোঁ যুৱতীসকলক আনিবলৈ তাৰ আগতে মই খৰখেদাকৈ সৰু আলুগুটি ভজা মূলা ভাজি আৰু এয়া দাইল বইল দাইলৰ সৈতে ভাতকেইটা খৰখেদাকৈ খাই যাবলৈ গ'লে ওলাইছোঁ ক'লৈ যাম কি যাম চাই থাকক বহুতৰ বাবে হয়তো ভাবিছে কি হৈছে আচলতে নমস্কাৰ মই হৈছোঁ বিশ্বজিত গগৈ আপোনালোকে চাই আছে অসমীয়া পাকঘৰ নামৰ ইউটিউব চেনেলটো অসমীয়া পাকঘৰ এটা অনুষ্ঠান হয় যিটো অনুষ্ঠানৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ বিয়া সবাহ যিকোনো অনুষ্ঠানৰ খাদ্য ৰন্ধন আৰু পৰিৱেশন কৰোঁ আৰু ইয়াত অসমীয়া ৰান্ধনী অসমীয়া যুৱক যুৱতী জড়িত হৈ আছে আৰু আজি আহিছোঁ আমি এটা অনুষ্ঠানত নমস্কাৰ আজি অসমীয়া পাকঘৰ অনুষ্ঠান লৈ আহিছোঁ আমি খুব দীক্ষুব দেখিছে এটা বৃহৎ পেণ্ডেল আজিৰ অনুষ্ঠান আছে অসমীয়া পাকঘৰৰ খাদ্য ৰন্ধন আৰু পৰিৱেশন অনুষ্ঠান আমি আহিছোঁ আমাৰ ৰান্ধনী আহিছে আৰু আমাৰ গৰাকী যুৱক যুগত আহিছে অনুষ্ঠান পৰিৱেশন কৰিবলৈ আৰু দেখিছে মই ইন'ভালৈ আহিছো বুলি ভাবিছে নেকি মোৰ নহয় কাৰ তেনেহ'লে মোৰ ৰান্ধনী কৰে তেওঁৰ হয় তেওঁ এয়া ৰান্ধনীশালত সোমাই দেখিলোঁ ৰান্ধনীসকলৰ ব্যস্ততা বাঢ়িছে আৰু তেওঁলোকে সকলো খাদ্য সামগ্ৰী প্ৰস্তুত কৰি আছে আৰু এইফালে সকলো বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী তেওঁলোকে প্ৰস্তুত কৰ কৰিবৰ বাবে প্ৰস্তুতি চলাই আছে কিছুমান বস্তু প্ৰায় হাফ ফ্ৰাই কৰা হ'ল আৰু কিছুমান বস্তু প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ হৈছে এইফালে ছোৱালীসকলো ওলাই আহিলে এয়া যুৱতীসকল আজি আহোমৰ নিজৰ পৰম্পৰাগত সাজ পাৰত আছে আৰু এয়া যুৱকসকলে নিজৰ কাম আৰম্ভ কৰিছে আৰু মই চাই দিছোঁ ক'ত কি হ'ব আৰু সকলোবিলাক তেওঁলোকে সজাই লৈছে আৰু বুফে চেতকে আদি সকলো সামগ্ৰী আমাৰ যুৱকসকলে ইতিমধ্যে সাজু কৰিছে আৰু এয়া যুৱতীসকল তেওঁলোকো আৰম্ভ হৈ গ'ল পেক পেক কৰাত আৰু তাৰ লগতে কামো কৰি কৰিছে এয়া নেপকিন তেওঁলোকে সাজু কৰিছে আৰু এইফালে আনফালে তেওঁলোকে জলকীয়া গুচাই আছে আৰু কথাৰ পাতি আছে সকলোবিলাক চলাই আছে যুৱতীসকলে আৰু এয়া গধুৰ প্লেট এয়া দাঙি নিছে এগৰাকী যুৱতীয়ে আৰু এই প্লেটসমূহ আচলতে চফা কৰিছে এয়া দেখিছে যিহেতু অলপ সময়ৰ পাছতে খাদ্য পৰিৱেশন আৰম্ভ হয়

আৰু এইবাৰ যুৱতীসকলক ফটো আৰু ভিডিঅ'ৰ বাবে তেওঁলোকক বাহিৰলৈ লৈ আহিলোঁ আৰু এয়া যুৱতীসকলে ফটো আৰু ভিডিঅ'ৰ বাবে প'ষ্ট দিছে এয়া সকলোবিলাক যুৱতী আহিছে আৰু এয়া তেওঁলোকে খাদ্য পৰিৱেশনৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু এই খাদ্য পৰিৱেশন আচলতে আৰম্ভ হ'লেই আমি ফটো মাৰি লগাল লগ আহিলোঁ আৰু আজি খাদ্য পৰিৱেশনত কি কি আছে আমাৰ ৰন্ধনত আমাৰ বিশেষকৈ অসমীয়া পাকঘৰৰ নিজা ৰান্ধনীয়ে বনোৱাই বনাইছে চাওঁ হওক এয়া অসমীয়া পাকঘৰ বেনাৰ লগাই ৰখা হৈছে আৰু এয়া প্লেটসমূহ সজাই ৰখা হৈছে ইয়াত বেঙেনা ভজা আছে ইয়াত বেঙেনা মাছৰ মাথা জ্বলা ভাজি আৰু আনফালে এয়া নেমুটেঙা এয়া জলকীয়া এয়া ছালাদসমূহ ধুনীয়াকৈ সজাই ৰাখিছে এয়া হৈছে মৌচুমী তাই দিছে নমস্কাৰ এয়া হৈছে কৃষ্টিনা তাই দিছে নমস্কাৰ আৰু দি আছে এয়া আপোনাৰ ভাত আৰু এয়া প্ৰকৃতি নমস্কাৰ দি দি আছে এয়া ঔ টেঙা কচুৰ দাইল সম্পূৰ্ণ ঘৰুৱাভাৱে বনোৱা হৈছে আজিৰ খাদ্য আৰু এয়া হৈছে আমাৰ কৃষ্ণা তাই এয়া দি আছে নিৰামিষ ভাজি ইয়াত আছে ব্ৰকলি ফুলকবি ডাংবডি আৰু গাজৰ আৰু আলু আৰু এয়া হৈছে বৰষা বৰষাই এয়া নমস্কাৰ দি দি আছে এয়া পনীৰ পনীৰ বাটাৰ মছলা আৰু এয়া হৈছে নৰ্চি নৰ্চীয়ে এয়া সুন্দৰ প্ৰফেচেটত দি আছে এয়া মাছৰ টেঙা এয়া দেখিছে সম্পূৰ্ণ ঘৰুৱা পদ্ধতিত মাছৰ টেঙা জোল বনোৱা হৈছে ইয়াত কোনো ধৰণৰ মছলা তেনেকৈ ব্যৱহাৰ কৰা হোৱা নাই আৰু এয়া আমাৰ বৃষ্টি বৃষ্টিয়ে এয়া দি আছে চিকেন চিলি চিকেন এয়া চিলি চিকেন চচ দি বনোৱা হৈছে এয়া অলপ মডাৰ্ণকৈ বনোৱা হৈছে আৰু এয়া ৰিঞ্জুমুনি ৰিঞ্জুমণিয়ে দি আছে এয়া হাঁহ মাংস কোমোৰাৰ সৈতে তেলাল হাঁহ মাংস কোমোৰাৰ সৈতে আৰু এয়া অতিথিসকলে খাই আছে যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে আৰু এয়া যুৱতীসকলক দেখুৱাওঁ প্ৰথম পৰা এয়া মৌচুমী হাঁহে দিছে এয়া কৃষ্টিনা তেওঁলোকে এয়া আপোনালোকক সম্ভাষণ জনাইছে এয়া বৰষা এয়া নৰ্শী এয়া আমাৰ বৃষ্টি আৰু এয়া তলত লুকাই আছিল ইঞ্জুমণি আৰু এয়া অতিথিসকলে খাইছে আৰু খাই ভাল হৈ পাইছে বুলি জনাইছে অতিথিয়ে আমাক ৰান্ধনীশালত গৈ জনাইছে যে খাদ্য খুব সোৱাদ লগা হৈছে আচলতে ভাল লাগে এনেকৈ যেতিয়া আমি ফিডবেক পাওঁ ভাল লাগে যিহেতু আমি ইমান কষ্ট কৰি কাম কৰোঁ তেনেক্ষেত্ৰত আমাৰ যদি কাম ভাল হয় ভাল পাওঁ আৰু এয়া অতিথিসকলে খা খোৱাৰ মাজতে এয়া যুৱতীসকলেও খাবলৈ লৈছে যিহেতু সময়ো প্ৰায় পাঁচবেলা হ'বলৈ হ'ল প্ৰায় তিনি বাজিলে আৰু এয়া অতিথিসকলে খাই আছে আৰু যুৱতীসকলে ইয়াক খাদ্য পৰিৱেশন কৰি আছে பகவ்சின் சேதி கேலி আৰু এয়া ৰাতিৰ দৃশ্য এয়া ৰাতিৰ প্ৰায় অতিথি শেষ হ'বলৈ হৈছে এয়া শেষ অতিথিসকলে ৰাতিৰ আহাৰ গ্ৰহণ কৰি আছে আৰু এয়া যুৱতীসকলে এয়া খাদ্য পৰিৱেশন কৰি আছে শেষবাৰৰ বাবে আৰু এয়া অতিথিসকলে খাই লৈছে ঘৰৰ মানুহো খাইছে আৰু এয়া আমাৰ যুৱতীসকলে এয়া একেবাৰে শেষত তেওঁলোকে খাবলৈ লৈছে ঘৰ যোৱাৰ আগত আৰু অলপ সময় পিছতে আমি ঘৰলৈ যামগৈ আৰু নিশাও যথেষ্ট হৈ আহিছে সেয়েহে আমি অলপ সময় পিছতে ঘৰলৈ যামগৈ আৰু এয়া আমাৰ চুপাৰ আৰু এয়া যুৱতীসকল ঘৰলৈ যাবলৈ গৈছে এইটোতো চাই কেনেকুৱা পালে যাব নাপাহৰিব আৰু এয়া যুৱতীসকলৰ যি কৰ্ম এই কৰ্মক আপোনালোকে ছাপৰ্ট কৰি থাকিব আৰু এনেকৈ আমি কাম কৰি যাম ন ন যুৱক যুৱতীক আমি কাম দিবলৈ চেষ্টা কৰিম আৰু পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ জয় আই অসম